নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল জ্ঞানভোগলৈ আৰু যে এটা চাকৰিৰ ভাল খবৰ লৈ আহিছোঁ আপোনালোকলৈ এ টি ই পি এফ ফৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান যি আমাৰ আম টি এমপ্লয় প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনত জুনিয়ৰ এচিষ্টেণ্ট প'ষ্টত আপোনালোকৰ পদ খালী হৈছে আৰু তাৰে এখন নটিফিকেশ্যন ওলাইছে অফিচিয়েল নটিফিকেশ্যন আপোনালোকৰ মাহিলী দৰমহা হ'ব চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকা হ'ব আৰু এই নটিফিকেশ্যনখনত কি কি আপোনালোকৰ শিক্ষা বয়স অৰ্ডা কি কি দিয়া আছে কেনেকৈ এপ্লাই কৰিব লাগিব ছিল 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 ছিলেবাছ গোটেইখিনি আমি আজি ভিডিঅ'টোত চাম তেতিয়ালৈকে ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন এডভাৰটাইজমেণ্ট অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম ইনটেণ্ডিং ইলিজিবল ইণ্ডিয়ান চিটিজেনছ হেভিং ৰেজিষ্ট্ৰেচন নাম্বাৰ ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকৰ নাম ৰেজিষ্টাৰ হ'ব লাগিব ইন দা ষ্টেট অফ আম ফৰ ফিলিং আপ ভেকেনচি এজ ইণ্ডিকেট বিলো ইন দা কেডাৰ অফ জুনিয়াৰ এছেণ্ট ইন দ টি এফ অ' হেড অফিচ এণ্ড ডিফাৰেণ্ট ডিষ্ট্ৰিক ইন আছাম ইয়াতে আপোনালোকৰ প'ষ্ট হ'ব জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে পঁচিছটা খালী পদ আছে আৰু ইয়াতে এইখিনিত দিয়া আছে আপোনালোকৰ কি কি দিয়া আছে ইয়াত আপোনালোকৰ যখি রিজার্ভেশনত কিমান কি আছে পোস্ট এস সির কারণে কি ও বি সির কারণে কিভাবে এই ইয়াতে দিয়া আছে আর এডুকেশনেল কালিফিকেশন হব আমার মাস্ট বি গ্রেজুয়েট ইন এনি ডিসিপ্লিন ফ্রম এ আপোনালোকে ইউনিভার্সিটি হব গ্রেজুয়েট যিকোনো লাগবে পৰা আৰু এখন ছয় মহিয়া সিক্স মান্থর মিনিমাম কম্পিউটার ডিপ্লোমা লাগবে আপোনালোকৰ গভাৰ্মেণ্ট ৰেজিষ্ট্ৰেশ্যন থকা ইনষ্টিটিউটৰ পৰা আৰু ইয়াতে আপোনালোকৰ এজটো দিয়া আছে এজটো আপোনালোকৰ ধৰি দিয়া আছে নট বি লেছ দেন টুৱেণ্টি ওৱান ইয়াৰ্চ একৈছ বছৰতকৈ কম হ'ব নালাগিব আৰু আঠত্ৰিছ বছৰতকৈ বেছি হ'ব নালাগিব আৰু ৰিলেজেকশ্যনবিলাক দিয়া আছে আপোনালোকৰ অ' বি চি এছ চি এছ টিৰ যিমান যিমান থাকে সেইখিনি দিয়া আছে ৰিলেজেকশ্যনখিনি তাৰপিছত আপোনালোকৰ দিয়া আছে যে ইয়াতে ম'ড অফ চিলেকশ্যন আপোনালোকৰ ছিলেকশ্যন কেনেকুৱাকৈ হ'ব যে ষ্টেজ ওৱানত হ'ব আপোনালোকৰ দ্য কেণ্ডিডেট হুজ এপ্লিকেশ্যন আৰ এক্সেপ্টেড উইল বি ৰিকুৱাৰ্ড টু এপিয়াৰ ইন এন অবজেক্টিভ টাইপ টেষ্ট যিটো আমাৰ মাল্টিপল চাইজ কুৱেশ্যন জেক্টিভ টাইপ এটা টেষ্ট হ'ব আপোনালোকৰ আৰু এইটো হ'ব আপোনালোকৰ পাঁচটা জনত হ'ব আমাৰ অসমত ডিব্ৰুগড়ত হ'ব যোৰহাট তেজপুৰ শিলচৰ এণ্ড গুৱাহাটী ইয়াৰ ইয়াতে আপোনালোকে কি দিছে যে অন এ ডেট টু বি নটিফাইড লেটাৰ অন ইয়াতে আপোনালোকৰ ডেটটো নটিফাই কৰি দিয়া হ'ব আৰু ছিলেবাছখিনি আপোনালোকে চাই ল'ব চিলেবাছখিনি হ'ব আপোনালোকৰ জেনেৰেল ষ্টাডিছ ইনক্লুডিং কাৰেণ্ট এফেয়াৰ্চ নেশ্যনেল এণ্ড ইণ্টাৰনেচনেল ছিক্সটি মাৰ্কছ জেনেৰেল ইংলিছ টুৱেণ্টি মাৰ্কছ এয়াৰ্থমেটিক টুৱেণ্টি মাৰ্কছ থাকিব আপোনালোকৰ যিটো আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট হ'ব আৰু ষ্টেজ টুত আছে আপোনালোকৰ এগেইনষ্ট ইটছ ভেকেঞ্চি ফাইভ কেণ্ডিডেটছ শুড বি শৰ্ট লিষ্টেড এটাৰ এগেইনষ্টত পাঁচটাকৈ চিলেক্ট কৰিব কৰি আপোনালোকৰ কি হ'ব কম্পিউটাৰ টেষ্ট দিব লাগিব ইংলিছ এণ্ড অসমীয়া টুৱেণ্টি মাৰ্কছ থাকিব ৰিটাৰ্ণ এবিলিটি টেষ্ট ইন ইংলিছ যি ইংলিছত আমাৰ প্ৰেচেছ ৰাইটিং ইনক্লুডিং ড্ৰাফ্ট এইবিলাক আহে আপোনালোকৰ কম্প্ৰিহেচন এচে তাত থাকিব আপোনালোকৰ ত্ৰিছ মাৰ্ক আৰু এই দুটা এক্সাম মিলি এভাৰেজ আপোনালোকৰ যিমানখিনি বেছি হয় সেই সেইটো হিচাপত আপোনালোকৰ চিলেক্ট হ'ব ফাইনেল মেৰিট লিষ্টৰ কাৰণে আৰু ইয়াতে দিছে যে আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব হাউ টু এপ্লাই কেণ্ডিডেছৰ ৰিকুৱাৰ্ড টু এপ্লাই ইন প্ৰেছক্ৰাইব ফৰ্ম অনলাইন মোড অনলি ন' আদাৰ মোড ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যনছ এল'টো আপোনালোকে অনলাইন কৰিব লাগিব এইটো ৱেবছাইটত বিফৰ এপ্লাইং অনলাইন কেণ্ডিডেটছাৰডভাইচ টু কেয়াৰফুলি গো থ্ৰু দা ইনষ্ট্ৰাকশ্যন প্ৰভাইডেড ইন দ এব ৱেবছাইট ত' ৱেবছাইটটো আপোনালোকে যাব এবাৰ এপ্লাই কৰাৰ আগতে আৰু ইয়াতে আপোনালোকৰ দিয়া আছে যে কি কি আপোনালোকৰ ৰিকুৱাৰমেণ্ট হ'ব ৰিকুৱাৰমেণ্টবিলাক আছে আপোনালোকৰ লেটেষ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ এডমিট কাৰ্ড পব্লিক চাৰ্টিফিকেট অফ এইচ এল চি গ্ৰেজুৱেশ্যন ডিগ্ৰী পাছ চাৰ্টিফিকেট স্কেন সিগনেচার কাস্ট সার্টিফিক এমপ্লয়মেন্ট এক্সেঞ্জ রেজিস্ট্রেশন কম্পিউটার ডিপ্লো ডিসেবিলিটি যার পি ডব্ল্লিউ ডি আছে পি ডিউ ডি ইনকাম এন্ড এসেট জি কি যার আপনার হয় দ্য ফেমিলি ইশ্যুট বাই দ্য অফার নট বিলো দ্য রেংক অফ সার্কুল অফিসার সার্কুল অফিসার পর তল রেঙ্কর হলে নহব সার্কল অফিসারের পর আপনারা লোক লোক যেখানে ই ডব্লিউ এসর কারণে যার আপনার সার্টিফিকেট আছে বা যার নাই লো পার আর ইয়ে এসএ দিছে যে আপনার স্পেসিমেন্ট কপি ইজ এভেলেবল ইন দ্য ওয়েবসাইট এইটো টেবসাইটে আপোনালোকৰ যদি কপিটো আপোনালোকে পাই যাব ইয়াতে দিছে যে নো অৰ্ডাৰ ডকুমেন্ট দ্য হার্ড কপি অফ দ্য অনলাইন এপ্লিকেচন ফৰ্ম রেজিস্ট্রেশন স্লিপছ এসেট্রা ৰিকোয়ার্ড টু বি সেন্ড টু দা এ টি এফ তো আপোনালোকে হার্ড কপি নালাগে তাৰ পিছত আপোনালোকে দি আছে যে ইয়াতে এপ্লিকেচন ফিজ এপ্লিকেশন ফিজ হব তিনশ টকা আর এস টু হান্ড্রেড অনলি ফর এস টি এস সি এস টি এস সির কারণে দুশ টাকা বাকির কারণে টিশো টাকা হবো ফৰ পাৰ্চনছ উইথ ডিচএবিলিটি এপ্লিকেশ্যন ফিজিছ নীলি ডাব্লিউটিৰ কাৰণে নীল হ'ব ডেট অফ এপ্লিকেশ্যন অনলাইন ফৰ্ম মে বি ফিল্ড আপ উইথ ইফেক্ট ফ্ৰম ফিফটিন জুলাই পোন্ধৰ তাৰিখৰ পৰা আপোনালোকে পঠাব পাৰিব আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান অনলি অফ ফ'ৰ্টিন আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানলি দা লিংক উইল বি ডিচএবল্ড আফটাৰ এক্সপাইৰী অফ দ্য শ্বেডুল স্পেচিফাইড টাইম ত' আপোনালোকে পোন্ধৰ তাৰিখৰ পৰা অনলাইন পঠাব পাৰিব আৰু আজিৰ ভিডিঅ'টো যিখিনি আছিলে ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি জনাই দিব আৰু যদি নতুনকৈ কোনোবা আছে আমাৰ চেনেলটোলৈ তেতিয়াহ'লে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ